Morning. Aji morning ami airport ahi asu. Delhi jabo karone. Aru amala por ahi ase aji Nikon bora makeup artist. Aru ipine jona. Aru Delhi ami ahi asu apunar tate side no karone. Tate ami kot jam ki korim. Dekhai dekhim apunok. Video to prothom pa last loke sai thakibo. আৰু এইয়া আমি পালোহি এয়ারপোর্ট ফাইনালি যাবলে উলালো আমি আহি এয়ারপোর্ট পালোহি চকবগছ সেকি আৰু টাইম আছে আৰু অলপ যাবলে বাকি আপোনালোকে চাই থাকো আমাৰ লগত নিকো লাগোবা আকৰ গাও ফাস্ট এক্সপেৰিয়েন্স আৰু এই আমি ফ্লাইটত এন্ট্রি কৰিলো আৰু ইয়াৰ পৰাই আমাৰ দিল্লীলৈ যাত্ৰা আৰম্ভ হৈছিল আৰু আকাশখনৰ চাওকচোন কি ধুনীয়া লাগিছে আৰু এই আমি আহি পালোহি দিল্লী ঘণ্টেক পাছতে আমি লেণ্ড কৰিম আমাৰ লগত চাই থাকক Delhi airport ami pai galu hi aru amar luggage bilak ami collect kori peni ekhon gari book korilu airport opra aru amar hotel book asile apunar Delhi Pahargans ami eta Pahargans er hotel ot ahi asu morning ami hotel opra fresh hoi peni ami shopping o karone ulai ahisu আৰু আমি প্ৰথম যাম বুলি ভাবিলো সৰজনী মার্কেট ভাবিছো আৰম্ভনি ইয়াৰ পৰাই কৰো আৰু আমি আহি পালোহি সৰজনী মার্কেট সকছন কিমান ভিৰ সাইফালে ইফালৰ পৰা হিফালে মুঠতে মানুহেই মানুহ কাপোৰ সকছন কিমান ভেৰাইটিজ বাৰু আহকছন কি লব পাৰো চাই লওঁ কাপোৰৰ ভেৰাইটিজ কালেকচন আৰু ইয়াৰ পৰা বিয়ত অপচলপ শপিং কৰি ললো আৰু ভাবিছো আমি এতিয়া বেলেগ এটাৰ জেগাত যাম শপিং কৰিবৰ কাৰণে আৰু নেক্সট আমি এটা আহিব লৈছো ৰাজৰি গাৰ্ডেন তাত অলপ কিবা কিবি লব আছে বজাৰ কৰি আহি আছো হাই নিকনে পুৰা বজাৰ কৰিলে কিমান লাক্স কৰিলে ৰাতি দিল্লীত আমি শপিং কৰি আহি আছো এতিয়া বৰ্তমান আৰু ইয়াত আমাৰ শ্বপিং কৰি হৈ গৈছে আমি আহিছোঁ ৰিটাৰ্ণ ৰুম আৰু মৰ্ণিং কট গৈ আছোঁ চাই থাকক আৰু এয়া হৈছে আজি মৰ্ণিং আমি কট আহি আছোঁ আহকচোন আৰু এয়া আপোনালোকে দেখিতো গম পাইছে চাগে এয়া আমাৰ পবিত্ৰ বৃন্দাবন খুব ধুনীয়া পৰিৱেশ খুব ধুনীয়া মনোমোহা দৃশ্য চাওকচোন আপোনালোকে বৃন্দাবনৰ ভিতৰৰ পৰিৱেশটো আপোনালোকক ভালকৈ দেখাব নোৱাৰিলোঁ বিশেষকৈ তাত মানে কেমেৰা এলাউ নাছিলে সেইকাৰণে আমি আহিলোঁ নিধিবানলৈ বাৰু আহকচোন নিধিবনৰ ভিতৰৰ পৰিৱেশটো আমি চাওঁগৈ কেনেকুৱা অনুভৱ বহুত ভাল লাগিছে কিন্তু বহুত ভিৰ চাওক আপোনালোকে আৰু আপোনালোকেতো নিধিবনৰ পৰিৱেশটো দেখিছেই কিমান মনোমোহা আৰু এয়া সেই
ৰাধা কৃষ্ণ দিনৰ এই গছবিলাক এতিয়াও আছে জীৱিত। আমি শুনা পাইছিলোঁ যে এই গছবিলাক ৰাতি গুপি হৈ যায়। বাৰু দৰ্শন কৰি খুব ভাল লাগিলে, ওচৰৰ পৰা গছবিলাকো স্পৰ্শ কৰিলোঁ আৰু সঁচাকৈ ৰাধাকৃষ্ণক একদম ওচৰৰ পৰা অনুভৱ কৰা যেন লাগিলে। তাৰপিছতে আমি আহিলোঁ এয়া শিশা মহল। বাৰু আহকচোন ভিতৰলৈ গৈ থাকোঁ। আৰু শেষত বৃন্দাবনৰ পৰা আহি আমি অলপ লাচি খাই আকৌ পুনৰবাৰ বা যাত্ৰা কৰিলো অন্য এটা দিশলৈ। বাৰু চাই থাককচোন ক'ত আহি আছো। আৰু কিছুমান ভিডিঅ' ক্লিপ আপোনালোকক খুব ফাষ্ট দেখুওৱা হৈছে, কিয়নো কাৰণ আমাৰ হাতত বহুত কম সময় আছিলে আৰু সেই কম সময়তে যিখিনি আমি ভিডিঅ' ক্লিপ ল'বলৈ চেষ্টা কৰিছিলোঁ সেইখিনিকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বাৰু চাই থাককচোন, আমি বৰ্তমান আহি আছোঁ এটা জেগাত, ক'ত আহি আছোঁ। আমি ক'ত আহি আছোঁ আপোনালোকেতো চাগে গম পাইছেই। চাওক, এয়া আমি পালোহি তাজমহল। সঁচাকৈ ফটো ভিডিঅ'ত দেখি থকাতকৈ ওচৰৰ পৰা তাজমহল বৰ মনোমোহা দেখিবলৈ। চাওকচোন কিমান ধুনীয়া। সঁচাকৈ প্ৰেম বৰ বেলেগ এটা বস্তু। এই প্ৰেমৰ কাৰণে শ্বাহজাহানে বনাইছিলে নহয়। আৰু এতিয়া আহি আছোঁ আমি ৰুম আৰু নেক্সট মৰ্ণিং লগ পাই আছোঁ বেলেগ এটা জেগাত। ফাইনেলি আমি আহি আছোঁ এতিয়া ইণ্ডিয়া গেট। যিমান পাৰোঁ দেখাই যাম, চাই থাকিব। হেল্ল', এতিয়া আমি আহি আছো ৰাষ্ট্ৰপতি ভৱন। বহুত ভিৰ লাগি আছে, বহুত বেছি ভিৰ। আৰু এয়া আমি পালোহি ৰাষ্ট্ৰপতি ভৱন। ভাবিলোঁ ওচৰৰ পৰাই চাই আহোঁ যিহেতু ওচৰতে আছোঁ যেতিয়া। আৰু ৰাষ্ট্ৰপতি ভৱন চাই শেষ কৰিয়ে আমি যাম এতিয়া ৰুম। বিশেষকৈ আজি আমাৰ ডেইলি চাৰিটা দিন শেষ হ'ব আৰু আমি কাইলৈ গৈ আছোঁ গুৱাহাটী। ত' চাই থাকক। আৰু মৰ্ণিং 5 বজাতে আমি পালোহি দিল্লী এয়াৰপোৰ্ট। এয়া চাওকচোন, দিল্লী এয়াৰপোৰ্টটো খুব ডাঙৰ হয়। আমি জাষ্ট পাইছোঁহিয়ে, পাই মেলি চব বেগ চেকিং কৰি আমাৰ অলৰেডি হৈ গৈছে আৰু খন্তেক পাছতে আমি গুৱাহাটীলৈ ৰাওনা হ'ম। আৰু সময় হৈ গ'ল আমাৰ ফ্লাইটৰ। আমি আহিলোঁ এতিয়া ফ্লাইটলৈ। ফ্লাইটত বহি
Finally, flight at Bohilu. আমি আৰু আমাৰ দিল্লী ট্ৰিপটো আপোনালোকে চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু অন্যটা ব্লগত লগ পাই আছো তেনেহলে বাই বাই